হেল্ল' এণ্ড ৱেলকাম টু মাই অনলাইন ক্লাছ ইকনমিক্স মৰমৰ ছাত্ৰ ছাত্ৰীসকল যোৱা পাঠত আমি অৰ্থ বিজ্ঞানৰ মুদ্ৰা আৰু বেংক ব্যৱস্থাত বাণিজ্য বেংক আৰু বাণিজ্য বেংকৰ বিভিন্ন কাৰ্যাৱলী সম্পৰ্কে আলোচনা কৰিছিলোঁ ছাত্ৰ ছাত্ৰীসকল যোৱা ক্লাছত আমি গম পাইছিলোঁ বাণিজ্যিক বেংকৰ এটা প্ৰধান কাম হ'ল ঋণৰ সৃষ্টিৰ ঋণৰ সৃষ্টি কৰা ঋণ সৃষ্টি কৰাটো বাণিজ্যিক বেংকৰ এটা প্ৰধান কাম আছিল আজি আমি আলোচনা কৰিম বাণিজ্যিক বেংকসমূহে কিদৰে আমাৰ টকাৰ সহায়ত নতুন মুদ্ৰা সৃষ্টি কৰে বা ঋণৰ মুদ্ৰাৰ সৃষ্টি কৰিব পাৰে ছাত্ৰ ছাত্ৰীসকল সেইখিনি জনাৰ আগত আমি দুটা ধাৰণাৰ বিষয়ে জানি ল'ব লাগিব সেয়া হৈছে প্ৰাথমিক আমানত আৰু গৌন আমানত প্ৰাইমেৰী ডেপজিট এণ্ড ছেকেণ্ডেৰী ডেপজিট প্ৰাথমিক আমানত মানে কি যে প্ৰাথমিক আমানত হৈছে সেইখিনি আমানত যিখিনিয়ে সঞ্চয়কাৰীয়ে বেংকত জমা দিয়ে অৰ্থাৎ সঞ্চয়কাৰীয়ে বেংকত যি আমানত জমা দিয়ে সেই আমানতক প্ৰাথমিক আমানত বোলে আনহাতে এই প্ৰাথমিক আমানতৰ সহায়ত বেংকে যি নতুন মুদ্ৰা সৃষ্টি কৰে যি ঋণ মুদ্ৰা সৃষ্টি কৰে তাক গৌন আমানত বোলে ছাত্ৰ ছাত্ৰীসকল এটা উদাহৰণ ল'লে গম পাবা ধৰা হ'ল এ নামৰ এজন ব্যক্তিয়ে এটা বেংকত এশ টকা জমা দিলে যে এই নামৰ ব্যক্তিয়ে এটা বেংকত কিমান টকা জমা দিলে এশ টকা জমা দিলে এই এশ টকা কোৱা হ'ব প্ৰাথমিক আমানত আৰু এই এশ টকা হ'ব প্ৰাথমিক আমানত এই এশ টকাৰ সহায়ত বেংকে ঋণ সৃষ্টিৰ প্ৰক্ৰিয়াৰ যোগেদি যিমান মুদ্ৰা সৃষ্টি কৰিব তাক কোৱা হ'ব গৌণ আমানত অৰ্থাৎ এ নামৰ মানুহজনে জমা দিছিল এশ টকা এই এশ টকা হ'ব প্ৰাথমিক আমানত বেংকে এই এশ টকা বেলেগক ঋণ হিচাপে প্ৰদান কৰিব ঋণ প্ৰদান কৰি বেংকে কিমান টকা সৃষ্টি কৰিব পাৰে ধৰা হ'ল দুশ টকা সৃষ্টি কৰিল এই দুশ টকাক কোৱা হ'ব গৌন আমানত গতিকে মনত ৰাখিবা আমি যিখিনি বেংকত জমা কৰোঁ সেইখিনি হয় প্ৰাথমিক আমানত আৰু আমাৰ জমা ধনেৰে বেংকে যিখিনি নতুন মুদ্ৰা সৃষ্টি কৰে তাক কোৱা হয় গৌণ আমানত ছাত্ৰ ছাত্ৰীসকল প্ৰাথমিক আমানতৰ পৰা গৌন আমানত কেনেকৈ সৃষ্টি কৰে মৈ জমা দি এশ টকাৰ পৰা বেংকে কেনেকৈ দুশ টকা বা তিনিশ টকা সৃষ্টি কৰে এই সম্পৰ্কে এইবাৰ আমি আলোচনা কৰিম বস্তুটো প্ৰাথমিক অৱস্থাত বুজিবলৈ অলপ টান পাব পৰা কিন্তু একো নহয় তুমি মনোযোগেৰে শুনিবা নিশ্চয় তুমি বুজি পাবা যে বাণিজ্য বেংকৰ ঋণ সৃষ্টি প্ৰক্ৰিয়াটো ব্যাখ্যা কৰা নাইবা বাণিজ্য বেংকৰ মুদ্ৰাৰ সম্প্ৰসাৰণ প্ৰক্ৰিয়াটো আলোচনা কৰা নাইবা মুদ্ৰা গুণক প্ৰক্ৰিয়াটো চমুক ব্যেক্ষা কৰা নাইবা বেংক গুণক প্ৰক্ৰিয়া সম্পৰ্কে চমুকে আলোচনা কৰা নাইবা প্ৰাথমিক আমানতৰ পৰা গৌন আমানত সৃষ্টি প্ৰক্ৰিয়াটো উদাহৰণৰ সহায়ত ব্যাখ্যা কৰা ছাত্ৰ ছাত্ৰীসকল এইটো আমাৰ পৰীক্ষাত প্ৰশ্ন প্ৰায় সোধা দেখা যায় গতিকে তোমালোক অলপ মনোযোগেৰে শুনিবা মই ব্খা কৰি আছোঁ তোমালোক মনোযোগেৰে শুনিবা যে আমি গম পালোঁ বাণিজ্যিক বেংকৰ এটা প্ৰধান কাম হ'ল মুদ্ৰা বা ঋণ সৃষ্টি যে বাণিজ্যিক বেংকসমূহৰ প্ৰধান কাম হৈছে ধন জমা ৰখা সঞ্চয়কাৰীয়ে বেংকত গৈ নিজৰ ধন জমা ৰাখে এই জমা ৰখা ধনখিনি বেংকে অন্য ব্যক্তিক ঋণ হিচাপে প্ৰদান কৰে এই ঋণ হিচাপে প্ৰদান কৰি বাণিজ্য বেংকে নতুন মুদ্ৰা বা আমানত সৃষ্টি কৰে বা গৌন আমানত সৃষ্টি কৰে ইয়াক কোৱা হয় ঋণ সৃষ্টিৰ প্ৰক্ৰিয়া বা মুদ্ৰাৰ সম্প্ৰসাৰণৰ প্ৰক্ৰিয়া বা মুদ্ৰা গুণক প্ৰক্ৰিয়া অৰ্থাৎ আমি যিখিনি বেংকত ধন জমা কৰোঁ জমা কৰি ৰাখোঁ সেই জমা ধনৰ সহায়ত বেংকে কি কৰিব পাৰে নতুন মুদ্ৰা বা মানৰ সৃষ্টি কৰিব পাৰে আৰু এনেদৰে বেংকে আমাৰ টকাৰ সহায়ত কি কৰিব পাৰে নতুন টকাৰ সৃষ্টি কৰিব পাৰে ইয়াকে কোৱা হয় ঋণৰ সৃষ্টিৰ প্ৰক্ৰিয়া ছাত্ৰ ছাত্ৰীসকল এই ঋণৰ সৃষ্টি প্ৰক্ৰিয়াটো আমি এটা উদাহৰণৰ সহায়ত ব্যাখ্যা কৰাৰ চেষ্টা কৰোঁ অহা ধৰা হ'ল ধৰা হ'ল ৰাম নামৰ এজন ব্যক্তিয়ে এই বেংকত এশ টকা জমা দিল টকাটোৰ পঞ্চাছ টকা বেংকে নিজৰ লগত ৰাখি বাকী পঞ্চাছ টকাটো অন্য ব্যক্তিক ঋণ হিচাপে প্ৰদান কৰে অৰ্থাৎ ৰামে বেংকত কিমান টকা জমা দিছিল এশ টকা এই এশ টকাটো প্ৰাথমিক আমানত এই আমানত গোটেইখিনি টকা অন্য ব্যক্তিক ঋণ হিচাপে নিদিয়ে কাৰণ ৰাম নামৰ ব্যক্তিজনে যিকোনো মুহূৰ্তত বেংকত আহি নিজৰ টকাৰ কিছু অংশ

পঁচিশ টকা ৰাখিব আৰু বাকী পঁচিশ টকা ধৰা হল কৰিম নামৰ এজন ব্যক্তিক ঋণ হিচাপে প্ৰদান কৰিব চেক হিচাপে নিশ্চয় দিব এই কৰিম নামৰ মানুহজনে এই বেংকৰ পৰা চেকটো লৈ গৈ অন্য এটা বেংকত চি বেংকত ধৰা হল জোমা কৰিল এই টকাৰ চেক জমা কৰি পঁচিছ টকা এই পঁচিছ টকাৰ আধা অংশ নিজৰ লগত ৰাখিব আৰু বাকীখিনিয়ে এই চলিমে আকৌ অন্য বেংকত জমা দিব অন্য বেংকেও এই নিৰ্দিষ্ট নীতি নিয়ম অনুসৰি আধা অংশ নিজৰ লগত ৰাখিব আৰু বাকী অংশ আনক ঋণ হিচাপে প্ৰদান কৰিব মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইদৰে ঋণ সৃষ্টিৰ প্রক্ৰিয়া চলি থাকিব যেতিয়ালৈ এশ টকা শেষ হৈ নাযায় এই যে এশ টকা প্ৰাথমিক মানত এই এশ টকা যেতিয়ালৈ শেষ হৈ নাযায় তেতিয়ালৈ ঋণ সৃষ্টিৰ প্ৰক্ৰিয়া চলি থাকিব আৰু এই এ বেংকে যে এশ টকা লাভ কৰিছিল এই এশ টকা বাঢ়ি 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 দুশ টকা হ'ব অৰ্থাৎ এশ টকাৰ পৰা বেংকে কেই কিমান টকা সৃষ্টি কৰিল দুশ টকাৰ সৃষ্টি কৰিল আৰু ইয়াকে কোৱা হয় ঋণ সৃষ্টিৰ প্ৰক্ৰিয়া অৰ্থাৎ প্ৰাথমিক মানত এশ টকাৰ সহায়ত বেংকে নতুনকৈ দুশ টকাৰ সৃষ্টি কৰিল ইয়াক কোৱা হ'ব গৌনোৱা মানত অৰ্থাৎ ঋণ সৃষ্টিৰ প্ৰক্ৰিয়া বা মুদ্ৰাৰ গুণক প্ৰক্ৰিয়া ছাত্ৰ ছাত্ৰীসকল মই এশ টকাতো দুশ টকা লিখিছোঁ তুমি প্ৰশ্ন কৰিব পাৰা যে ছাৰ আপুনি এশ টকাৰ তিনিশ টকা কিয় নহ'ল বেংকে এশ টকাৰ পৰা কিয় চাৰিশ টকা জন্ম নিদিল নহয় ইয়াত ইয়াত কিছুমান কি আছে নীতি নিয়ম আছে এই যে বেংক বেংকে কিমান টকা ৰাখিছিল শতকৰা আধা নিজৰ লগত ৰাখিছিল ফিফটি পাৰ্চেণ্ট ইয়াক কয় সংৰক্ষণ এই সংৰক্ষণৰ ওপৰত মুদ্ৰা গুণক নিৰ্ভৰ কৰে যে মুদ্ৰা কিমান টকা বাঢ়িব সেইটো নিৰ্ভৰ কৰিব ওৱান বাই সংৰক্ষণ মানে কিমান চি আৰ মানে কিমান ওৱান মানে ওৱান ফিফটি মানে তলৰ এশ যিহেতু ইয়াত ওৱান মানে ওৱান এশ টৰত গ'ল পঞ্চাশটা তলত ৰাখিলা কটা কটি কৰিলা দুই পালা অৰ্থাৎ দুই গুণ টকা পাৰিব কিমান টকা পাৰিব দুই গুণ তে আমি জোমাক প্ৰাথমিক আমানত কিমান টকা আছিল এশ টকা এই এশ টকাটো কেইগুণ বাঢ়িব দুই গুণ অৰ্থাৎ এশ টকা দুই গুণ অৰ্থাৎ দুশ টকা হ'ব ছ' এশ পূৰণ দুই মান দুশ এনেদৰে বাণিজ্যিক বেংকে কি কৰিব পাৰে প্ৰাথমিক আমানতৰ সহায়ত গৌন আমানত সৃষ্টি কৰিব পাৰে আৰু এইদৰে সৃষ্টি কৰাকে সৃষ্টি কৰা কি বুলি কোৱা হয় ঋণ সৃষ্টিৰ প্ৰক্ৰিয়া বুলি কোৱা হয় গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যদি অলপ কিবা অসুবিধা হৈছে তোমালোকে বাৰ বাৰ বস্তুটো বুজি লোৱাৰ কাৰণে চেষ্টা কৰিবা আজিৰ পাত্ৰ ইমানতে সামৰিছোঁ পঢ়া খণ্ডটোত আকৌ তোমালোকক লগ পাম ধন্যবাদ